ফু মাৰি থাকোঁতে ভাবিলোঁ যুৱ প্ৰজন্মক খেতিৰ বাবে উৎসাহিত কৰিবলৈ আৰু স্বাধীনতা আন্দোলনৰ সংগ্ৰামীসকলক সন্মান দিব বিচাৰিছোঁ আৰু প্ৰমাণ কৰিব বিচাৰিছোঁ অসমীয়া জাতিটো দুৰ্বল নহয়, অসমীয়া জাতিও সন্মান দিব পাৰে। মহাত্মা গান্ধী, সুভাষ চন্দ্ৰ বসু আৰু ভগৎ সিং, তেওঁলোকৰ তিনিজনক ছবি অংকন কৰিছোঁ। প্ৰায় 7-8-9 দিনমান লাগিল, কাৰণ এদিন মেজাৰমেণ্টত এদিন সময় লাগিছিল। পথাৰৰ সেউজীয়া ঘাঁহনিৰ মাজত তিনিজন ব্যক্তিক্ৰমে মহাত্মা গান্ধী, ভগত সিং আৰু নেতাজী সুভাষ চন্দ্ৰ বসুৰ ছবি অংকন কৰিছে নাজিৰাৰ চিত্ৰশিল্পী দীপজ্যোতি গগৈ। বাকী পঢ়া শুনাও ITI কৰিলোঁ, জব এপ্লাই কৰি আছোঁ, সফল হোৱা নাই, চেষ্টা কৰি আছোঁ যাতে কৃষকসকলকো উৎসাহিত কৰিব পাৰোঁ খেতিৰ বাবে। সেইবাবে মই ছবিখন অংকন কৰিলোঁ।